ভাল লাগিছে ন মনটো এটা মনটো ভাল লাগিছে তো হয় হয় ভিডিওটোৰ আৰম্ভণিটো চাই আপোনালোকে বুজিব পাৰিছে মই কলৈ আহিছো সেইদিনাখন মই এজন ব্যক্তিক আপোনালোকক দেখুৱাইছিলো আজি তেখেতৰ ওচৰলৈ আহিছো আৰু তেখেতলৈ আজি দুপদমান বস্তু লৈ আহিছো এই যে ভাইটিক এজন দেখিছে মানে তেওঁলোকৰ ই-ৰিক্সাখনতে আনিলো আনি তেখেতলৈ এয়া বিছনা এখন আনিছিলো বিছনাখন ধুনীয়াকৈ পাৰি দিছো তেখেত বৰ্তমান ঘৰত নাই মানে ঘৰ বুলি ক'বলৈ এইটোৱে তেখেতৰ ঘৰ বতৰ যিহেতু বহুত বেছি বেয়া নহলে তেখেতৰ ঘৰটো অকনমান ঠিক কৰি দিম বুলি ভাবিছিলো বহুত বৰষুণ দি আছে আৰু ইমান বৰষুণ বতৰত বাহ কটাটো সম্ভৱ নহয় গতিকে তেখেতে যাতে এখন বিছনাত শুব পাৰে তাৰে ব্যৱস্থাটো মই কৰি দিবলৈ চেষ্টা কৰিলো আৰু এফালে দেখিছে বিছনাখন আনি ইয়াতে মানে ঠিক কৰি দিছো বৰ্তমান তেখেত ঘৰত নাই কৰবালৈ গৈছে আৰু তেখেত অহাৰ আগতে বিছনাখন ধুনীয়াকৈ পাৰি থওঁ বুলি ভাবিছো শুনিছো তেখেতে কৰবালৈ গৈছে বোলে আহিব এতিয়া আৰু এফালে আমাৰ নেইনা আৰু এজনী ছোৱালী লগ লাগি তেখেতৰ দুৱাৰ মুখত এই কাঠকেটুকুৰা পাৰি দিছে যাতে ওলোৱা সোমোৱা কৰিব পাৰে এই কাঠকেটুকুৰাৰে বনোৱা এখন বিছনাত তেখেতে শুইছিল আজি বিছনাখন অতৰাই দিলো মই অহা খবৰ পাই ককাজন দৌৰি দৌৰি আহিছে আহি পালে তেখেতে কলে গৈছিলে এই ঢলকি আনিব কই দোকানত গৈছিল এফালে হওক অথনিৰ পৰা ৰৈ আছো আপোনালে ইয়াতে শুব আজিৰ পৰা আৰু হেৰি যে এফালে ৰ'দ দিলে এইখিনি অলপ চাফা কৰি ল'ব আৰু এইটো অলপমান কাঠ চাট দি উঠাই ল'ব বেয়া হৈ নাযাব তেতিয়া বিশেষ নাই দে মই বিছনা এখন আঁঠুৱা এখন আৰু কিবা বেড কভাৰ আনিছিলো সেই নকৰো আৰু এইটো চাহ বনাই খাব এতিয়া চাউল তাউল আছে খেতৰ যে চাউল নাই আকৌ বজাৰত আছিলে বজাৰত আছিলে ভালে আছে এই বুঢ়া ঘৰতে চাহ বনাই খাই ল'ব লাগিছিলে চাহ নালাগে এই চকীখন আপুনি ইয়াতে আনি ল'ব বহিব ইয়াতে চকীখন দিয়াচোন ইয়াতে বহিব দেই বহক কি ঘৰটো কৈছে ঘৰটো ঠিক কৰি দিলো হলে কিন্তু বৰষুণ দি আছে বাঁহ চাহ কাটিব নোৱাৰো যদি ৰ'দ দিয়ে তেতিয়া অলপ ঠিক ঠাক কৰি দিম দেই ঘৰটো ঠিক কৰি দিম ভালকে থাকিব আপুনি হ'ব ভাল লাগিছে ন মনটো এতিয়া মনটো ভাল লাগিছে তো হয় হয় ভালে থাকক আৰু হেৰি মদ চদ এইবিলাক গাঞ্জা চাঞ্জা নাখাব ভাত খাব সদায় মাংস খাম মাংস খাব আপোনালোকক সেইদিনা মোৰ ভিডিঅ'টোত এখেতৰ ঘৰটো দেখুৱাইছিলো আৰু তেখেতে কেনেকুৱা কষ্টত আছে সেইখিনিও দেখুৱাইছিলো গতিকে আজি তেখেতৰ কাৰণে এখন বিছনা আনি দিলো সেইদিনাখন আহিছিলোহে চাবৰ কাৰণে গতিকে লৈ অহা নাছিলো আৰু আজি লৈ আহিলো